শ্রীকৃষ্ণ রাস মহোৎসবলৈ মাজত মাত্র দুটামান দিন বাকি সমগ্র রাজ্যজুড়ি এতিয়া শ্রীকৃষ্ণ রাস উৎসবের ব্যাপক প্রস্তুতি চলিছে ঠায় ঠায় চলিছে আখড়া শ্রীকৃষ্ণ রাসর আখড়া চলিছে ঠায় ঠায় আর তার লগতে যে শ্রীকৃষ্ণ রাসর অবিচ্ছেদ্য অঙ্গ বলে কব লাগবে মুখাশিল্প সেই মুখাশিল্পর বর্তমান নির্মাণ চলি আছে মই মূল সতীর্থক ইয়ার সামগ্রিক পরিবেশ দেখাবলে অনুরোধ জানালো তেওঁ সাজু করে তুলিছে অঘাসুর বকাসুর আর তার লগতে মোড়া হরিণ আদি বিভিন্ন ধরনের যে রাসলীলাত প্রয়োজন হয় শ্রীকৃষ্ণ রাসলীলার যে কৃষ্ণলীলা কৃষ্ণলীলার যে প্রয়োজন হয় সেইবোর আসলে সামগ্রী মুখাশিল্প নির্মাণ করে লৈছে সুন্দরভাবে অঘাসুর বকাসুরক সাজু করে লৈছে এয়া হৈছে অঘাসুর যেহেতু অঘাসুর এটা সর্প শ্রীকৃষ্ণর যে রাসলীলা রাসলীলাত কৃষ্ণলীলাত এয়া প্রদর্শিত হয় আর তার লগে লগে এয়া হৈছে বকাসুর প্রত্যেকটো আসলতে যে মুখাশিল্প মুখাশিল্পত এনেদরে এজন এজন যুবক সোমায় তেওঁলোকে অভিনয় করব আসলে প্রদর্শন করব আর সুন্দর প্রস্তুতি তেওঁলোকে চলি আছে বর্তমানও নির্মাণ কার্য চলি আছে আর তার লগে লগে মই মোৰ সতীর্থক যি মোড়া এই মোড়া ভাকু তেওঁলোকে নির্মাণ করেছে আর তার লগতে হরিণ এই হরিণটো নির্মাণ করেছে হরিণটো সিমেন্ট আর যথেষ্ট সামগ্রী লাগিছে তেওঁ নির্মাণ করে উলিয়াইছে আর মই পোনে পোনে বর্তমান এই উদীয়মান যুবক যিগৰাকী বৰ্তমান মুখাশিল্প নিৰ্মাণ কৰি উলিয়াইছে তেওঁৰ লগত কথা পাতিম যিহেতু তেওঁ বৰ্তমান সেই প্ৰস্তুতি চলি আছে তেওঁৰ কি ক'ব আচলতে আপোনাৰ যি মুখাশিল্প আমি দেখিছোঁ আহি আচলতে খুব সুন্দৰকৈ আপুনি অঘাসুৰ বকাসুৰকে ধৰি বিভিন্ন শ্ৰীকৃষ্ণ ৰাসলীলাৰ প্ৰয়োজনীয় সামগ্ৰীসমূহ নিৰ্মাণ কৰি উলিয়াইছে কি ক'ব এই মোৰ দেখি ভাল লাগিছিলে সেইকাৰণে আপোনাৰ তাৰ হেৰিয়তে মই এইটো বনাবলৈ সক্ষম হৈছোঁ আৰু আপোনাৰ ভাবিলোঁ যে এনেকৈ বনাওঁ ৰাইজে কেনেকুৱা সহায় জনায় বোলো সময় গতিকে গম পাম আৰু সেই উপলক্ষে হেৰি কৰিছোঁ বনাইছোঁ আৰু ইতিমধ্যে আমি ৰহাত দুজেগাত পাইছোঁ আৰু আমাৰ এই ইয়াতো ওচৰৰ নামঘৰটো আছে আৰু আপোনাৰ 80% প্ৰায় হৈছেগৈ আৰু 20% বাকী আছে বাদ বাকী হৈ যাব আৰু 26 তাৰিখৰ পৰাতো ৰাস আছে ধৰক ক'ৰবাত শিকিছিলে ক'ৰবাত শিকা নাছিলোঁ মই আপোনাৰ মোবাইলত চাই পেলাই মই আয়ত্ব কৰিছিলোঁ কৰি পেলাই মই এনেকুৱা ধৰণৰ কাম কিছুমান কৰি মই ভাল পাওঁ তাৰমানে সেইকাৰণে বোলো কৰি চাওঁচোন কেনেকুৱা কি হয় এইবাৰ হয়তো ইমান এটা ভালকৈ দেখুৱাব পাওঁ নোৱাৰো নাজানো মোৰ নিজৰ বিশ্বাস আছে ধৰক পাৰিম বুলি কিন্তু ৰাইজে কেনেকৈ সহায় জনায় তাৰ ওপৰত হেৰি কৰি অহাবাৰলৈ ভালকৈ আৰু কৰিম বুলি আশা আছে বকাসুৰ আছে তাত দেখিছে এইটো অঘাসুৰ মোৰ ময়ূৰ আছে চিমেণ্টৰ আপোনাৰ হৰিণ আছে তাৰপিছত বিষ্ণু অনন্ত সজ্জা থাকিব তাৰপিছত আপোনাৰ কালী ৰমণৰ কালী ভাগ থাকিব এনেকে থাকিব যিমানখিনি একে কমপ্লিট হ'ব আমাৰ আৰু একে আপোনাৰ হেৰিয়লৈকে হ'ব এই শংকৰচুৰৰ প্ৰৱেশলৈকে হ'ব এভাগ আমাৰ ড্ৰেগন আছে ড্ৰেগন ভাগৰ ডিঙি দি ওলাব আমাৰ ড্ৰেগন ভাগ ইয়াত নাই ওচৰ মানুহে ঘৰত থৈছোঁ সেই ভাগ মানুহে ঘৰত থৈছোঁ আৰু আপুনি অকলে নে আৰু লগত কোনোবা আছে মোৰ লগত আছে আপোনাৰ এই পৰেশ শইকীয়া তেওঁ আছে আৰু আপোনাৰ এই কুলদীপ শইকীয়া বুলি তেওঁ একে প্ৰথমৰ পৰা আমাৰ লগত ভালকৈ সহযোগিতা হেৰি কৰিছে তেওঁ আছে পৰেশ শইকীয়া আৰু আমাৰ ঘৰৰ মানুহবিলাকো অলপ লাগিছে ধৰক এতিয়া সময়লৈকে হোৱাগৈ নাই সেইকাৰণে ঘৰৰ মানুহ লাগিছে বাঁহ বেত আপোনাৰ কাপোৰ এনেকৈ দৰকাৰ হৈছে আৰু যিগৰাকী যুৱকে বৰ্তমান নিৰ্মাণ কৰিছে তেওঁৰ লগতে কেইগৰাকীমান সতীৰ্থৰ লগত লগ হৈ এনেদৰে বৰ্তমান তেওঁ নিৰ্মাণ কৰিছে আৰু মই সেইগৰাকী স্থানীয় ব্যক্তি আছে তেওঁৰ লগতো পোনে পোনে কথা পাতিব বিচাৰিম যিহেতু বীৰভৈবেজীয়া অঞ্চলৰ এগৰাকী যি যুৱক মিণ্টু হাজৰিকা তেওঁ আচলতে সুন্দৰকৈ এইবাৰ মুখাশিল্প নিৰ্মাণ কৰিছে কি ক'ব আচলতে তেওঁৰ যি প্ৰচেষ্টা সঁচাকৈ শলাগ ল'বলগীয়া তেওঁ যথেষ্ট এইটো বিভাগত আগৰ পৰাই হেঁপাহ থাকে আৰু সেই হেঁপাহৰ কাৰণে তেওঁ এইবিলাক প্ৰতিফলিত কৰিব পাৰিছে তেওঁৰ উজ্জ্বল ভৱিষ্যত আমি কামনা কৰিছোঁ আৰু তেওঁক আমি উদগনি জনাবলৈ সদায় চেষ্টা কৰিছোঁ আৰু তেওঁক কৈছোঁ যে তুমি আৰু যিমান পাৰা আগবাঢ়ি যোৱা আমিও দৰকাৰ বুলি তোমাক যি পাৰোঁ আমি সহায় কৰিম সেইবুলিয়ে হয় ধন্যবাদ আচলতে সকলো আগবাঢ়িছে তেওঁক সহযোগিতা আগবঢ়াবলৈ আৰু এনেদৰে বৰ্তমান তেওঁ কৈছে যে 80% কাম প্ৰায় সম্পূৰ্ণ হৈছে প্ৰথমবাৰ এইবাৰ যিহেতু তেওঁ প্ৰথম পদক্ষেপ সেই প্ৰথম পদক্ষেপ বুলি তেওঁ যথেষ্ট আচলতে কষ্ট কৰিছে আৰু ইয়াৰ পিছত তেওঁ নতুনত্ব আৰু তেওঁ মুখাশিল্প যি নিৰ্মাণ কৰিছে প্ৰস্তুত কৰিছে তাত আৰু নতুনত্ব থাকিব এইবাৰ তেওঁ আচলতে প্ৰথমবাৰৰ বাবে এনেদৰে মুখাশিল্প নিৰ্মাণ কৰিছে আৰু 80% কাম প্ৰায় সম্পূৰ্ণ কৰিছে আৰু আমাক জানিব দিয়া মতে কেইবাটাও তেওঁৰ ৰাসৰ যি শ্ৰীকৃষ্ণ ৰাসত তেওঁৰ এই যে যিসমূহ অঘাসুৰ বকাসুৰ বা মোৰা চৰাই হৰিণ আৰু তাৰ লগতে শংখচুৰ ওলোৱা বিভিন্ন ধৰণৰ যিসমূহ মুখাশিল্পৰ আহিলা সেই আহিলা তেওঁ প্ৰদৰ্শিত কৰিব আৰু আমাৰ ফালৰ পৰাও তেওঁক আচলতে তেওঁক অভিনন্দন থাকিল তেওঁ আগুৱাই যাওক আৰু তেওঁৰ উজ্জ্বল ভৱিষ্যত আমি কামনা কৰিলোঁ।